আপুনি মানসিক রূপে ভাগি পৰিছে নেকি বা সদায় মন বেয়া হৈ থাকে? যি কোনো কাম কৰাৰ আগতে বেয়া হৈ যায়, বিজনেছত অতিমাত্ৰাত লস হৈছে, শাৰীৰিক আৰু মানসিকভাৱে ভাগি পৰিছে, ৰাতি টোপনি নাহে, মন সদায় বেয়া হৈ থাকে বা হাতত পইচা নাথাকে নেকি? নমস্কাৰ, আপোনালোকে চাই আছে সত্যেন সাগৰিকা ইউটিউব চেনেল আৰু মই সাগৰিকা। আচলতে বাস্তু দোষ থাকিলে এই চাপকেইটা দেখা পোৱা যায়। বাস্তুশাস্ত্ৰ কথা ক'লেই আমাৰ প্ৰথমতে মা লক্ষীলৈ মনত পৰে, আৰু যদি আপুনি এইখিনিৰ পৰা মুক্ত হ'ব বিচাৰিছে তেনেহ'লে ভুলতো নকৰিব এইকেইটা কাম। নম্বৰ এক, আপুনি জানেনে দেৱালীত ধনতেৰাছৰ দিনাখন সোণ ৰূপ নিকিনিলেও এডাল ঝাৰু কিয় কিনা যায়? কাৰণ মা লক্ষীৰ ঝাৰুডাল অতি প্ৰিয়, সেইকাৰণে ঝাৰু সদায় ৰাতিপুৱা 12 বজাৰ আগত লগাব লাগে আৰু সন্ধিয়া বা ৰাতি ঝাৰু লগালে দৰিদ্ৰতাক মাতি অনা হয়। নম্বৰ দুই, ঝাৰু লগোৱাৰ দৰেই সদায় আগবেলা ঠাই মুচিব লাগে, পিছবেলা ঠাই মুচিলে অলক্ষীক আমন্ত্ৰণ কৰি অনা হয়। নম্বৰ তিনি আৰু অতি গুৰুত্বপূৰ্ণ কথা, জানি বুজিতো বাদেই ফুলতো শিশুৰ হাতৰে ঠাই বা ঝাৰু লগাব নালাগে। এনেকুৱা কৰিলে মা লক্ষী দুখিত হয় আৰু ঘৰখন কেতিয়াও শান্তিত নাথাকে। এই তিনিটা কথা যদি মনত থাকে তেনেহ'লে পইচা আপোনাৰ হাতত থাকিব আৰু মা লক্ষীৰ হাত আপোনাৰ ওপৰত সদায় থাকিব। ভিডিঅ'টো যদি ভাল পাইছে তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। তেতিয়ালৈকে আহিছোঁ, নমস্কাৰ।